হয়, সমগ্র রাজ্যের লগতে গুৱাহাটী মহানগরীতে এটা দ্রুত হারত বৃদ্ধি পাইছে কোভিড আক্রান্তর সংখ্যা। তার সমান্তরালভাবে যদি চাই তেতিয়াহলে কোভিড আক্রান্ত হয়ে ইতিমধ্যে বহু লোকের প্রাণহানি হয়েছে। এই ক্ষেত্রে আমি কিছু কথা জানিলে চেষ্টা করি। আমার আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় অধ্যক্ষ স্যার। স্যার, যেহেতু পজিটিভের সংখ্যা বৃদ্ধি পাইছে আর মৃত্যুর হারও বৃদ্ধি পাইছে, ইয়ার অন্যতম কারণ কি স্যার? চাওক, যেতিয়া পজিটিভৰ আমি যোৱা বছৰ আমি মোকাবিলা কৰিছিলোঁ পাৰ ডে যেতিয়া 500 বা 600 কেছ হৈ আছিল, আমি সেই পৰিস্থিতিৰ মোকাবিলা কৰিছোঁ। তাতকৈ বৰ্তমান পৰিস্থিতিত যিটো আমাৰ কেছ আহি আছে তাতকৈ 3 গুণতকৈ অধিক। আমি যোৱাবাৰ 400, 500, 600, 700 হায়েষ্ট লেভেলত পাইছিলোঁ আমি 900, কিন্তু এতিয়া আমি 1400, 1500 যোৱা 10 দিন ধৰি, আজিৰ দিনটো এতিয়ালৈকে আমি গম পোৱা নাই, কিন্তু যোৱাকালিলৈকে প্ৰায় 10 দিন 26 তাৰিখৰ পৰা আৰম্ভ কৰি আমি গুৱাহাটী মহানগৰীত সদায় মানে 1000তকৈ ওপৰত 1100, 1200 এনেকুৱা কেছ পাই আছোঁ। গতিকে যেতিয়া এনেকুৱা কেছ পাই আছোঁ তাৰ ভিতৰত আৰু এই বছৰৰ বস্তুটো এইবাৰৰ মানে যিটো আমাৰ ষ্ট্ৰেইন, যিটো আমাৰ ইনফেকশ্যন, সেই ইনফেকশ্যনত এটা কথা দেখা গৈছে যে ডিটুৰেশ্যনটো খুব সঘনাই হয়, খুব সোনকালে হয়। আৰু এটা মানে যিটো মৃত্যুৰ হাৰ আমি যদি ফহিয়াই যাওঁ, এটা বস্তু দেখা পাওঁ যে আমাৰ ICU-ত হয়তো ধৰক ICU-ত যিকেইটা আহে, ICU-ত খুব বেয়া কেছকেইটাই আহে, আমাৰ খুব চিচুৱেশ্যন ড্ৰপ হৈ আহে, কম্প্ৰমাইজ হৈ আহে, তাৰ ধৰক মৃত্যু এটা বা দুটা হৈছে আমি যোৱা ৰাতিও ধৰা এটা দুটা, কিন্তু ৱাৰ্ডত যিখিনি মৃত্যু হয় নহয় আমি সেইখিনি আমি আচলতে যদি সোনকালে আহে ইট ইজ প্ৰিভেণ্টেবল ডেথছ। কিন্তু কথা হৈছে কি, যিসকল মানুহ আমাৰ ওচৰত আহিছে কাইলৈ যোৱা ৰাতি আমাৰ ছুপাৰ স্পেচিয়েলিটি আমি আৰম্ভ কৰিছোঁ প্ৰায় 90খন বিচনালৈ, তাত আমি দেখিছোঁ যে আমাৰ মুমূৰ্ষ অৱস্থাত ঘৰৰ পৰা আহিছে, যে আমি চেচুৱেশ্যন ড্ৰপ হৈ আহিছে আৰু ইমান ড্ৰপ হৈ আহিছে যে তেওঁক অক্সিজেন দিয়াৰ পিছতো তেওঁক মানে আমি মানে যিটো সচৰাচৰ চাপ'জ 90 হৈছে কাৰোবাৰ বা তেনেকুৱা হৈছে, মানুহ অক্সিজেন দিয়াৰ লগে লগে 95, 96ত গুচি আহে, অলপ পিছত ষ্টেৰইড বা ৰেমডিচিভিৰ এইখিনি আমাৰ যিখিনি প্ৰট'কল ট্ৰিটমেণ্ট, সেই প্ৰট'কল ট্ৰিটমেণ্ট দিয়াৰ লগে লগে তেওঁ 2 দিন বা 3 দিন পিছত সুস্থ হৈ আহে। কিন্তু যিবিলাকৰ আমি এনেকুৱা কেছো পাইছোঁ যে যোৱাকালি যে 75ত আহিছে, 76ত আহিছে, গতিকে সেইদিনাখনতো এজন ৰিপৰ্টাৰ আহিছে 43, 46ত আহিছে, তেওঁ এতিয়াও আমি ICU-ত আছে, কিন্তু কথা হ'ল কি তেওঁ যেতিয়া 45, 46ত গুচি যায় তেওঁ গোটেই ব্ৰেইন ডেডটো হৈ যায়, হাইপক্সিক যিবিলাক ৰিয়েকশ্যন সেইবিলাক হৈ যায়। গতিকে সেইটো এটা প্ৰধান কাৰণ আমি দেখা পাইছোঁ এতিয়া যে ঘৰৰ পৰা যিসকল আহিছে, আমি কালিও কৈছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে ঘৰত যদি কাৰোবাৰ উপসৰ্গ দেখা দিছে SPO-টো চাবৰ যদি অসুবিধা নাই হস্পিটেললৈকে আহক। হস্পিটেলত এটলিষ্ট আমাৰ আৰু এটা কথা, মই কালি সন্ধিয়া যেতিয়া মানে মই কোনোবা এটা নিউজ চেনেলে মই সুধিছিল বিচনাৰ অভাৱটো আমাৰ হোৱা নাই। বিচনা আমি এতিয়া আমাৰ মানুহ আহক, CCC-ত হ'লেও যদি ভৰ্তি হয় তাত হয় কি, তাত আমাৰ অক্সিজেন দিয়াৰ ব্যৱস্থা আছে। তাত আমি 10 দিনত চাওঁ পৰিসংখ্যাটো, তেতিয়াহ'লে পজিটিভৰ সংখ্যা আৰু মৃত্যুৰ সংখ্যা কিমান? যোৱা 10 দিনৰ যদি আমি চাওঁ, যোৱা পাঁচ দিনৰ মাহটো কৈছোঁ 1 তাৰিখৰ পৰা আমাৰ গুৱাহাটীত পজিটিভিটি হৈছে 1417 প্ৰথম 1 তাৰিখে, 2 তাৰিখে হৈছে 1099, 3 তাৰিখে হৈছে 1645 হায়েষ্ট, তাৰ পিছদিনাখন হৈছে 1413, কালি হৈছে 1383। এক হেজাৰ এতিয়াতো 1600 হ'লেতো 1500তকৈ অধিক। আৰু মৃত্যুৰ সংখ্যাটো যদি দেখা যায় প্ৰথম দিনাখন আছিলে 1 তাৰিখে আছিলে 23, তাৰপিছত 30 হ'ল, তাৰপিছত 29 হ'ল, তাৰপিছত 41 হ'ল, আৰু কালি সকলোতকৈ সৰ্বাধিক মৃত্যু প্ৰবলি আমাৰ এই যোৱা দুটা বছৰত, আমাৰ এই যোৱা দুটা বছৰত হয়তো ৰাজ্যত সৰ্বাধিক মৃত্যু আমি দেখা পাইছোঁ। যে মানে মৃত্যুটো ওচৰৰ পৰা দেখিলে যিটো অনুভূতি, সেই অনুভূতি ধৰক মই যোৱাবাৰো দেখিছোঁ, এইবাৰো দেখিছোঁ, যে এটা মানে দুখ লগা অনুভূতি এটা আহে। কাৰণ যে সেই মানুহখিনি যদি আমাৰ হস্পিটেলত যদি হয় কিজানি আগত অলপ আগতে আহি লয়, কাৰণ এতিয়া চাওক অক্সিজেন বেড মানুহে অক্সিজেন লাগে, অক্সিজেনৰ কাৰণে আমি স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আমি যিমান তৎপৰতাৰে পাৰোঁ আমি তাৰ ব্যৱস্থা কৰিছোঁ। যোৱা দুদিনত আমি যোৱা পৰহি আমি ছুপাৰ স্পেচিয়েলিটি হস্পিটেলখন আপ কৰাইছোঁ, তাত আমাৰ প্ৰায় 200 বিচনা আমাৰ অক্সিজেন বেড আছে, তাত ইতিমধ্যে 80জনতকৈ অধিক ৰোগী ভৰ্তি হৈছে, তাতো মৃত্যুমুখত পৰিছে 2 বা 3, কিন্তু সেইসকল ৰোগীক আজি মই এতিয়া ছুপাৰ লগত কথা পাতিলোঁ, তাৰ 2গৰাকী ৰোগী আহিছে আৰু
হস্পিটেলত ভৰ্তি হৈছে, অক্সিজেন আৰম্ভ কৰিছে, আৰম্ভ কৰাৰ অলপ পিছতে ঢুকাইছে। তাৰমানে তেওঁলোক ইমান মুমূৰ্ষ অৱস্থাত আমাৰ হস্পিটেললৈকে আহিছে। গতিকে মই ৰাইজক অনুৰোধ জনাওঁ, যে তেওঁলোকৰ পৰিয়ালক অনুৰোধ জনাওঁ, বহুত মানুহে হৈছে কি, এইমাত্ৰ মই এটা ডিষ্টেজ কল পাইছোঁ যে শিক্ষিত মানুহ, তেওঁ টেষ্ট কৰোৱা নাছিল, টেষ্ট কৰাইছে, এতিয়া তেওঁৰ ছেচুৱেশ্যন প্ৰবলি 85। চাওক, যদি সেই টেষ্টটো তেওঁ জানে যে তেওঁৰ পানী লাগি আছে বা তেওঁৰ অলপ উপসৰ্গ আছে, কিন্তু সেই উপসৰ্গ থাকিলেও তেওঁ কৰিছে কি, যে তেওঁ কৰিছে কি, যে তেওঁ সেইটো ইগনোৰ কৰিছে। ইগনোৰ কৰি ঘৰতে যদি ভাল হয় হওক, কিন্তু আজি যেতিয়া বেছি হৈছে তেতিয়া হস্পিটেলত লৈ আহিছে, প্ৰাইভেট হস্পিটেলত লৈ গৈছে। প্ৰাইভেট হস্পিটেলত লৈ যোৱাৰ পিছত তেওঁ পজিটিভ হৈছে, আৰু ডেকা মানুহ, তেওঁৰ এতিয়া ছেচুৱেশ্যন হৈছে কিমান, 84/85। কিন্তু সেই বস্তুটো যদি তেওঁ যদি উপসৰ্গ হোৱাৰ আগতে যদি টেষ্ট কৰিলে হয়, তেওঁ যদি 94/95 যেতিয়া 90 ওচৰৰ পাশে থাকিলে হয়, তেওঁ সুস্থ হোৱাৰ যিটো আমাৰ সময়, এতিয়া তেওঁ 85ৰ পৰা সুস্থ সময়টো বেলেগ হ'ল। গতিকে মই সেইকাৰণে আপোনালোকৰ চেনেলৰ জৰিয়তে মই আকৌ এবাৰ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, যিসকলৰ ঘৰত এনেকুৱা ৰোগী আছে বা আছে, চিকিৎসালয়লৈকে আহক। মই MMCত আমাৰ ঠাই আছে, কালাপাহত আমাৰ ঠাই আছে, GMCত আমাৰ ঠাই আছে। আমাৰ GMCত এতিয়া 3খন হস্পিটেল হ'ল, এই 3খন হস্পিটেলৰ ভিতৰত আমাৰ চবতে অক্সিজেন দিয়া ব্যৱস্থা আছে। আমাৰ এখনত অক্সিজেন আছে 200, এখনত আছে 90, আৰু এখনত আছে 60, আৰু লগতে আমাৰ অক্সিজেন কনচেনট্ৰেটৰ আছে, গতিকে 120টা আমাৰ কনচেনট্ৰেটৰ আমি ইউজ কৰি আছোঁ। গতিকে আমি মানুহক অক্সিজেন দিব পৰা অৱস্থাত এতিয়াও আছোঁ, অক্সিজেন আমাৰ মজুত আছে। গতিকে মানুহ হস্পিটেললৈ আহক, হস্পিটেললৈ আহিলে আমি হয়তো তেওঁলোকক আমি শুশ্ৰূষা কৰি আমি তেওঁলোকক জীৱনদান কৰাৰ কাৰণে আমি যৎপৰোনাস্তি আছে চেষ্টা কৰিব পাৰিম। হয়, গতিকে সময় থাকোঁতে যদি সেই ৰাইজ সজাগ আৰু সচেতন নহয়, তেতিয়াহ'লে অনাগত দিনত অধিক ভয়ংকৰ হ'ব পাৰে পৰিৱেশ। আৰু এই ক্ষেত্ৰত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ অধ্যক্ষ তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে যে কাৰোবাৰ যদি সেই কিবা উপসৰ্গই দেখা দিয়ে, তেতিয়া তৎকালে তেখেতসকলে পৰীক্ষা কৰক আৰু উপযুক্ত চিকিৎসাৰ বাবে তেওঁলোকে হস্পিটেললৈ আহক। বিকাশ, আপোনাক ধন্যবাদ জনাইছোঁ।